এতিয়া চোৱা, মই কৈছো যে আমাক 9 নম্বৰ প্ৰশ্নটো লাগে। ইয়াত দশমিকত প্ৰকাশ কৰিব হৈছে ন, এইটো আমি পাতি লওঁ দেই। প্ৰথমে 6টা শূন্যৰ ওপৰত 3টা 9, এইটোত চোৱা মই কি কৈছিলো যে লবত থকা সংখ্যাটোক ইয়াত লিখি লোৱা, লিখিলো। এতিয়া এই হৰত যিমানটা শূন্য আছে, যিমানটা শূন্য আছে লবত, এই লবটোৰ, লবটো যে আমি লিখিলো ইয়াত, ইয়াতে সিমানটা অংকৰ আগত দশমিক হ'ব। ঠিক আছে, ইয়াত শূন্য কেইটা আছে গণাচোন, 1টা 2টা 3টা 4টা 5টা 6টা। ঠিক আছে, মানে 6টা অংকৰ আগত দশমিক হ'ব, হয়নে? কিন্তু ইয়াত অংক কেইটা আছে, এই 3টা, মানে আমি চকলেট খাব লাগে 6টা, আমাৰ লগত আছে 3টা, গতিকে আমি কি কৰিম, আৰু 3টা চকলেট আনিব লাগিব, হয়নে নাই? এই আমি 3টা চকলেট আনিলো, আনি পেলাই এই চকলেটৰ আগত দশমিক দি দিলো, হৈ গ'ল, এইটোৱে হৈ গ'ল, এইটোৱে উত্তৰ। মই আমাক কৈছে যে এইটো দশমিক ভগ্নাংশত, দশমিকত লিখিব দিছো, হয়নে? গতিকে মই কি ক'লো যে আমি আচলতে 6টা চকলেট গোটাব লাগে ইয়াত, কিন্তু আমি লগৰটো আনি গম পালো যে আমাৰ লগত চকলেট 3টা আছে, গতিকে আমি 3টা আৰু চকলেট লগাই দিলো, দি পেলাই দশমিকটো দি দিলো, 6টাৰ আগত দশমিক হৈ গ'ল। ঠিক আছে, ঠিক আছে, তো এইটোৱে আছিল আমাৰ উত্তৰ। 7 নম্বৰটো অকণমান ইম্পৰ্টেণ্ট অংক দেই এইটো। চাবা, আমাক এইটো বস্তু বিয়া আছে, 1166 ঠিক 11ৰে হৰণ কৰিলে আমি যে 106 পাওঁ, এইটো বস্তু দিয়া আছে। গতিকে এইটো ধৰা আমাক কি বুলি কওঁ, মই কি দিয়া থাকা বুলি কওঁ, এয়া আমাক পিঠা লাড়ু দি থৈছে। ঠিক আছে, এই পিঠা লাড়ুটো আমি প্ৰথমে পেইণ্টত নি পেলাই পাতি লওঁ, চাবা। ঠিক আছে, আমাক এই পিঠা লাড়ু দিয়া আছে, 11 6 6 হৰণ 11, চোৱা, 11 6 6 হৰণ 11 মানে হৈছে কিমান, 106। ঠিক আছে, মই কলো যে আমাক এই লাড়ু পিঠাবিলাক দিয়া আছে, এইখিনি দিয়া আছে দেই, এই লাড়ু পিঠাটো আমি কেনেকে খাম সেইটো আমি নিজৰ মতে সজাই ল'ম। চাবা, মই এনেকে খাম, মই কি কৰিম, এইটো প্ৰথমে ভগ্নাংশত নিম, মই সেনেকে খাই ভাল পাওঁ। ঠিক আছে, মানে 11 6 6 তলত আহিব 11 = 106, মই এনেকে খাই ভাল পাওঁ, সেইকাৰণে মই এনেকে লৈ ললো। ঠিক আছে, এইখিনি এতিয়া পাহৰি যোৱা, এইখিনিত আমি এৰি দিলো। ঠিক আছে, এতিয়া চোৱা কি আছে, আমাক এইখিনি ওলাব দিছে ন, 11.66 আমি 1.1ৰে হৰণ কৰিব লাগে। এতিয়া চাবা, 11.66 আমি হৰণ কৰিব লাগে 1.1ৰে। ঠিক আছে, গতিকে চোৱা, এই দশমিক দুটাক আকৌ তোমালোকে ভগ্নাংশত নিয়া, প্ৰথমটো কিমান হ'ব, প্ৰথমটো হ'ব 11.66, তলত হ'ব 100, আকৌ হৰণ দিলো, ওপৰত হ'ল 11, তলত হ'ল 10। এতিয়া হৰণটো পূৰণ কৰিম, 11.66 তলত 100 পূৰণ কৰিলে, ওপৰত গ'ল 10, তলত আহিল 11, এইটো এটা শূন্য, এইটো এটা শূন্য গিলি গিলি চু। ঠিক আছে, মোৰ কিবা ভুলটো হোৱা নাই একো, আচ্ছা ভুল হোৱা নাই বাৰু। ঠিক আছে, এতিয়া মই কালি কৈছিলো যে এইটো দীপ পাৰ্চাৰ হাতত এটা চকলেট আছে, মোৰ হাতত এটা চকলেট আছে, মোৰটো দীপক দিম, দীপৰটো মই লৈ ল'ম। ঠিক আছে, গতিকে চোৱা, ওপৰত আমি 11 6 6 ঠিকেই ৰাখিলো, দীপৰ চকলেটটো মই ল'লো, মোৰটো দিলো, দীপক দিলো, হয়নে? এতিয়া আমাক যে এই লাড়ু পিঠা যে দিয়া আছিল, এই লাড়ু পিঠাখিনি চোৱাচোন, চোৱা, আমাক এই লাড়ু পিঠাখিনি মানে 106 বুলি কৈছিল নে, হয়নে? গতিকে আমি এটা 106 পাতো। ঠিক আছে, তাৰ লগত পূৰণ হৈছে এইটো 10^1 হ'ল। এতিয়া আৰু এইখিনি পূৰণ কৰিলে কিমান পাবা, ইয়াৰ তলত এটা 1 আছে, মানে কি হ'ব, তলত হ'ব 10, ওপৰত হ'ব 106, এটা দশমিকটো দি লোৱা, 10 থাকিলে ক'ত দশমিক হ'ব, 10.6, এই 1টা শূন্য আছে গতিকে 1টা অংকৰ আগত দশমিক হ'ব, এইটো হ'ব উত্তৰটো, 10.6, ক'ত গ'ল, এইটো হ'ল 10.6, এইবাৰটো নুবুজা একো নাই। ঠিক আছে, এতিয়া মই নেক্সট কোনে হাত দাঙিছিলা মই চাইছো দেই। আচ্ছা, আমাক পূৰণ দিছে 0.6 আৰু 0.06, 0.6 আৰু 0.06 পূৰণ কৰিব দিছে, হয়নে? মই সিদিনা কি কৈছিলো যে দশমিকৰ পিছত যদি শূন্য শূন্য কিবা কিবি থাকে সেইবিলাক মাথাত নানিবা একো। ঠিক আছে,
মই কি কৈছিলো, এই যিকেইটা গোটা সংখ্যা আছে সেইকেইটা পূৰণ কৰা, ঠিক আছে? ছয় আৰু ছয় পূৰণ কৰিলে কিমান পাবা? ছয় আৰু ছয় পূৰণ কৰিলে 36, আৰু ইমান হয় 36, হয় ঠিক ছাৰ। আছে? এতিয়া মই কৈছো যে উত্তৰটো ইয়াত 36 টো পাতি লোৱা হল। এতিয়া প্ৰথম অংকটোত চোৱা, এই সংখ্যাটোত দশমিকৰ পিছত কেইটা অংক আছে? এটা এটা। এই সংখ্যাটোত দশমিকৰ পিছত কেইটা অংক আছে? এটা এই দুটা ছাৰ, দুটা। তিনটা দুই ছাৰ, একে মিলি কিমান হল? তিনি, হয়নে? তিনি। হয় এতিয়া মানে ছাৰ, আমাক আমাৰ মানে উত্তৰটোত দশমিকৰ পিছত কেইটা অংক থাকিব লাগিব? তিনিটা, ঠিক আছে? হাৰ্মিয়ন গগৈ, বুজি পাইছা? পাইছো মই ছাৰ। কৈছো যে পূৰণ হৈ থকা অংক দুটাত চোৱা যে কোনটোত দশমিকৰ পিছত কেইটা অংক আছে, পিছত সেইটাক যোগ কৰা, যিমানটা ওলাব মানে উত্তৰটোত সেইটাৰ আগত দশমিক থাকিব। তিনিটা দিছে কিন্তু আমাৰ এতিয়া উত্তৰটোত অংক আছে দুটা, গতিকে আমি এটা চকলেট আৰু লগাই দিব লাগিব, তাৰপিছত আমি দশমিক দিম। আগত এটা এনেকৈ শূন্য লিখিব পাৰো, লিখিলে কিমান হ'ব? 0.036 আছেনে উত্তৰ? এইটো আছে গগৈ ছাৰ। পালা বুজি? 7টো 7 বুলি লিখিলো। আকৌ ই আমাক পিঠা লাড়ু দিয়া আছে, লাড়ু পিঠা দিয়া আছে, তোমালোকৰ যেনেকে খাব মন সেনেকে প্লেটত সজাই লোৱা, মই এইকেইদিনটাক বেলেগ বেলেগকে সজাম। 1000 ভাগৰ 8টো মই দশমিকত লিখিম, লিখিলে কিমান হ'ব? 0.28। এতিয়া এইটো 0.28 কেনেকে পালো মোক আৰু নুসুধিবা দেই, শিকাইছো কিন্তু বাৰ বাৰ শিকাইছো, অলপ আগতে আকৌ এটা কৰিলো, ঠিক আছে? সেইটো নিজে মাথা খটাই পেলাই বিচাৰি ল'বা, ঠিক আছে? এতিয়া 100 ভাগৰ 9 মানে কিমান? 0.09। 10 ভাগৰ 2 মানে 0.2, ঠিক আছে? এতিয়া ইহঁতক যোগ কৰা, 7 আহিল, ইয়াত আহিল 0.008, ইয়াত আহিল 0.09, ইয়াত আহিল 0.2। ইয়াত সমতুল্য কৰিব হলে আমি 0.00 লগাম, ইয়াত 0, ইয়াত 0, ইয়াত 0, এইখিনি যোগ কৰিবা। যিয়ে যিয়ে ছয়টানে পাঁচজনে ছয়জন নে পাঁচজনে বুজি পোৱা নাছিলা এইখিনি যোগ কৰিবা, ইয়ালৈকে স্ক্ৰীনশ্বট মাৰা, যিয়ে বুজি পোৱা নাছিলা স্ক্ৰীনশ্বট মাৰা, নাইবা ৰেকৰ্ডিঙৰ পৰা পিছত লিখিব লাগিব তোমালোকে, যি ইচ্ছা। মই কিন্তু যোগ যোগ নকৰোঁ আৰু, মই যোগ বিয়োগ এইবিলাক সহজ বস্তুবিলাক নকৰোঁ আকৌ দেই। হ'ল, স্ক্ৰীনশ্বট মাৰিলা? মই কৈছো যিয়ে যিয়ে বুজি পোৱা নাছিলা স্ক্ৰীনশ্বট মাৰিলানে? মাৰিলা যদি ভাল কথা, মৰা নাই যদি মাৰি লোৱা। ডান, ঠিক আছে? এতিয়া চাবা, এতিয়া 19 নম্বৰটো হল দেই, 18 নম্বৰটো অকণমান জামেলা থকা অংক আছিল, মই 18 নম্বৰটো কৰিম। চাবা, চোৱা, আমাক ওপৰত এখন বিস্কুট দিছে, তলত এখন বিস্কুট দিছে, আমি ওপৰৰ বিস্কুটখন প্ৰথমে খাই ল'ম, ঠিক আছে? এইটো অংকটো এতিয়া বাকী পাহৰি যোৱা, মই কৈছো ওপৰৰ বিস্কুটখন খোৱা। ওপৰৰ বিস্কুটখন খালে কিমান হ'ব? 6, 7, 2, 1, তলত আহিব 0.3210, এইখিনি বিয়োগ দিয়া আছে। এইখন বিস্কুট, এইখন বিস্কুট খাই পেলাই কোৱাচোন, কোৱা মোক কেনেকুৱা লাগে, জলদি খোৱা, জলদি খোৱা, সকলে কি কৈছো বুজি পাইছানে? মই কৈছো সকলে বিয়োগটো কৰা জলদি, উত্তৰ কিমান ওলাই কোৱা মোক, এইখন বিস্কুট জলদি খোৱা, তাত মোক কিমান ওলাই কোৱা, জলদি জলদি জলদি, সময় নাই। বৃষ্টি কোৱা, বৃষ্টি 0.3511। 0.3511। এতিয়া ছেকেণ্ড কোনে দাঙিছিল মই চাওঁ, এতিয়া নেক্সট খিনি চাবা। চাবা, আমি এইখিনি পালো, এতিয়া আমি এই বিয়োগৰ বস্তুখিনি মুচি দিওঁ দেই, এইখিনি ন, এইটো হৰণ দিছে, মানে মই এনেকে পাতিম, চোৱা, ইয়াক মই এইবাৰ এনেকে লিখিম 0.3511 হৰণ 0.7, ঠিক আছে? এতিয়া চোৱা, এইখিনিক লিখে আমি 3511, এইখিনি কৰাচোন কৰা, কোনে কোনে কালি বুজি পাইছিলা কৰা, চোৱা, চাবা দেই। এতিয়া হৰণ কিমান হ'ব এইটোকো আমি লিখিম এনেকে, ছেকেণ্ড হৰণ 0.2 হ'ব 7, তলত আহিল 10, জলদি জলদি কৰি যোৱা যে যে পাৰা। ইয়াত চোৱা, 3, 5, 1, 1, তলত আহিল 1ৰ লগত 1টা 2টা 3টা 4টা 0, পূৰণ দিয়াৰ লগে লগে এইটো গ'ল ওপৰত 10, ইয়াত থাকিল 7, এইটো 10ৰ 0, ইয়াৰ 1টা 0 গিলি গিলি চু। এতিয়া এইটো দীপৰ হাতত চকলেট আছে, মোৰ হাতত চকলেট আছে, মই চকলেট এটা অদলা বদলি কৰিম দেই,
কি করিলো? 3511 দীপৰ চকলেটটো মই লৈ আহিলো, তাৰপিছত মোৰ চকলেটটো দীপক দি দিলো। ঠিক আছে, এতিয়া মোক এইটো হৰণ কৰি কোৱা, এইটো হৰণ কৰিব কৈছিলো, এইটো হৰণ কৰোঁতে পালো, এইটো পালো আমি, হয়নে? এইটো ইয়াত আমি বহাই দিলো, দিলো বহাই, এতিয়া আমি ওপৰে ওপৰে পূৰণ কৰিম, তল তলে পূৰণ কৰিম। ইয়াৰ তলত আছে এটা এক, গতিকে এক পূৰণ এহেজাৰটো 1000 হ'ব, ওপৰত আহিব 501.5। এতিয়া তিনিটা শূন্য আছে, গতিকে দশমিকটো 3 ঘৰ আগুৱাই আহিব, মানে 1 ঘৰ 2 ঘৰ 3 ঘৰ, মানে আহিব এইটো 0.5015। এইটোক তুমি লিখিব পাৰা অকল 0.5 বুলি, আগতটা শূন্য লগাই দিলে হ'ল ইয়াক ধুনীয়া দেখিব কাৰণে। ঠিক আছে, এতিয়া উত্তৰটো মিলিল নে চোৱা, এইটো 0.5। এতিয়া মোৰ মিলিছে।